বর্তমান মোর দুখর কারণ হয়েছে নমামি। মায়ে আমাক কন্দুয়াই থই গল খসা, কিন্তু আমার দুখবুর আতরওয়ার পথ দেখাই থই গল। বিবুক স্মখানৰ পৰা আহিবলৈ দিয়া, যি হব তোমার চকুর সন্মুখতে হব। বাইদেউ ঠিকই কৈছে, যদি মই আইতা ওচৰত থাকিলো হয় আজি আইতা আমার মাজতে থাকিলে হয়, মই যাবই নালাগিছিল। এয়া কোনো সৰু কথা হোৱা নাই মাহী, বিভানে মানা করা সত্ত্বেও তাই গৈ অর্জুনক লগ কৰিছে। গিৰিয়েকৰ কথাৰ কোনো মূল্যই নাই নেকি? কাজল, কি ভুল কথা কলো মই বিভান? আরে এই কেনকা সম্পর্ক, যে মানুষ না থাকিলে তোমালকে লগ করা? এই সম্পর্ক ভাই ভনীর নে আন কিবা? কি সম্পর্ক আছে তোমার হে অর্জুনের লগত, যে মোটকই প্রয়োজনীয়? এই সম্পর্ক ভাই ভনীর নে আন কিবা? বিভান প্লিজ, মো অকলে দিয়া যা ইয়ার পর। নমামী, নমামী, হে মাজনী, আরে এই কেনকা সম্পর্ক, যে মানুষ না থাকিলে তোমালকে লগ করা? এই সম্পর্ক ভাই ভনীর নে আন কিবা? মাহী কি হল, কিবা চিন্তা কৰি থকা যেন লাগিছে? এইবোৰ কথা অর্জুনে গম পালে বেয়া হব বুঝ। খঙত যদি সি বিভানক মোৰ কথা সব কৈ দিয়ে তেতিয়া? মই সেইটো ভবাই নাছিলো মাহী। অর্জুনৰ মনত এতিয়া এইটো কথা সুমুৱাই দিব লাগিব যে এইবোৰত মই জড়িত নাই। তই রাস্তাত সিহঁত তাক একেলগে দেখি বিভানক আহি কৈ দিলি আৰু বিভানক খং উঠি গল। হে মাহী, তুমি মোক এইবোৰত কিয় ফচাই থাকানো? অর্জুনটোলৈ মোৰ এনেও বৰ ভয় লাগে। তই নফচ, মই সম্ভালি লম নহয়। এতিয়া মাত্ৰ আমাৰ কৰিবলগা কাম এটাই আছে। কি কথাটো নমামীৰ পৰা অর্জুনে শুনাৰ আগতে মোৰ মুখৰ পৰা শুনিব লাগিব। কচোন ক, সকলো পৰিকল্পনা মতে আগবাঢ়িছেনে? বিভানৰ বহুত খং উঠিছে, সি নিজকে নিয়ন্ত্ৰণ কৰিব পৰা নাই। কিন্তু কিন্তু কি? মই গৈছিলোঁ বিভানৰ ওচৰলৈ, মোক পঠিয়াই দিলে, সি অকলে থাকিব বিচাৰিছে। অকলে নেৰিবি, এয়াই উপযুক্ত সময়। বিভানৰ মাকেও কৈছে এয়াই উপযুক্ত সুযোগ, তুমিও কৈছা, কিন্তু মইহে বুজি পোৱা নাই এই সুযোগ মই কেনেকৈ ল'ম। হেল্ল' অর্জুন। অ কওক। ডাঙৰ কথা এটা হ'লহে, তুমি নমামীক কালি লগ কৰিছিলা নেকি বাৰু? অ, কিয় সুধিলে? নহয় মানে তোমালোকক আমাৰ আলহী ছোৱালী এজনী দেখিছিলে আৰু আহি বিভানক কৈ দিলে নহয়। এতিয়া বিভানৰ বৰ খং উঠিছে, শান্ত কৰাব পৰা নাই মই তাক। বহুত বুজাবলৈও চেষ্টা কৰিলোঁ, মই কৈছোঁ বোলো নমামীক খং নকৰিবা, কিন্তু নাই, তাক শান্তই কৰিব পৰা নাই। তাতে কালি আকৌ আমাৰ মাও ঢুকাল, সেইবাবেও বিভানৰ মনটো বৰ বেয়া হৈ আছে। এতিয়া পৰিস্থিতি তুমিয়ে চম্ভালিব লাগিব অর্জুন, মই জানো তুমি পাৰিবা।
তই ইমান সহজে ভাঙি পৰিলে নহ'ব মাজনী। তই এটা কাম কৰিবি, তই তাক ক'বি যে আইতাৰ মূৰৰ বিষত তই দৰৱ আনিবলৈ ফাৰ্মাচীলৈ গৈছিলি। এনেতে মিছা মাতিব ময়ো জানো দেউতা, কিন্তু তুমি চাগে পাহৰিছা বিভানে কি কৈছে। ককায়েক ভনীয়েকৰ সম্পৰ্ক এটাক কেনেকৈ চা নৱমী, বিভানে খঙত কৈছে, তাৰ কথাবোৰ তই ধৰি নাথাকিবি। আৰু বিভানৰ খং তোৰ ওপৰত নহয়, অৰ্জুনৰ ওপৰত। তই বিভানৰ ওচৰলৈ যা, তাক বুজা কেতিয়াবা কেতিয়াবা সংসাৰ এখন ধৰি ৰাখিবলৈ হ'লে দুই এটা মিছা ক'বলগীয়া হয়েই। যা যা বিভানৰ ওচৰলৈ। বিভানে তোমাৰ ছোৱালীৰ চৰিত্ৰৰ ওপৰত প্ৰশ্ন উঠাইছে দেউতা। বিভান ল'ৰা মানুহ, খঙতে কিবা এটা ক'লে আৰু। বিভান পুৰুষ কাৰণে ভুল কৰিলেও শুদ্ধ। বিভান পুৰুষ কাৰণে যিকোনো কথা কোৱাৰ অধিকাৰ আছে। বিভান পুৰুষ কাৰণে অধিকাৰ আছে নিজৰ পত্নীক মিছা অপবাদ দিয়াত। অৰ্জুনক মই চম্ভালিছো, বুজিছ? অৰ্জুনৰ পৰা এতিয়া একো চিন্তা নাই, কিন্তু মূৰ্চনাহেচোন বিভানৰ কাষেই চাপিব পৰা নাই মাহী। মই লৰালৰি কৰিলে বেয়া হ'ব। প্ৰথমতে পুৰণি সম্পৰ্কটো ভঙাত মন দে, তাৰ পাছত নতুন সম্পৰ্ক গঢ়িব লাগিব। আৰু যা অকণমান শুই ল। অঁ সেইটো হয়, টোপনি ক্ষতি কৰিলে চকু গুৰিবোৰ একদম ক'লা পৰি যায়। এনেই মোৰ বিয়াৰ সময় হৈছে। হ'ব দে, যা এতিয়া, মই বিবুৰ ওচৰৰ পৰা আহোঁ। বাপেক যে একেবাৰে উমৰ সোমাই কি কৰি আছে, কি বা পৰিকল্পনা ৰচি আছে জানো। এ কিনো কৰিব কন্দা কটা কৰাৰ বাহিৰে। খং নকৰিবা বিবু, এতিয়া আমি আটায়ে আত্মাৰ সদগতিৰ কাৰণে যিখিনি কৰিবলগীয়া নিয়ম আছে সেইখিনি নিয়ম কৰা উচিত। ঠিকেই কৈছা মা, মই চাগে নৱমীক বেছিয়ে খং কৰি দিলোঁ। মই কাৰোবাক বেয়া পালোঁ বুলিয়ে সেই মানুহজন যে বেয়া হ'ব তেনেকুৱাতো নহয়। নৱমী মোৰ পত্নী হ'ল বুলিয়ে যে মই বেয়া পোৱা ভাল পোৱা লিষ্টখন মানি চলিব লাগিব তেনেকুৱাতো নহয়। মই তোৰ কথা সম্পূৰ্ণৰূপে বুজিছোঁ মা, মানিছোঁ বিভানে ভুল কৰিছে, কিন্তু এই সময়ত আমি সকলোবোৰ সহ্য কৰিবই লাগিব একমাত্ৰ তোৰ ভৱিষ্যতৰ স্বাৰ্থত। কাৰণ তোক এইখন ঘৰৰ পৰা আকৌ উলিয়াই দিয়াৰ ষড়যন্ত্ৰ চলিছে। বিভান আৰু তোৰ সম্পৰ্ক ধ্বংস কৰিবলৈ বিচাৰিছে। সেইটো কথাই মোকো দুখ দি আছে মা। মই ধৰিব পৰা নাই নৱমীক কিয় তেনেকুৱা কৰিলে। তাইৰ ভুলৰ বাবে আমি আইতাক হেৰুৱালোঁ। সেই কথাটো ভাবিলে ময়ো দুখ পাওঁ। এদিন তোৰ দেউতাৰে আমাৰ সম্পৰ্কৰ ওপৰত প্ৰশ্ন কৰিছিল, আজি তোৰ স্বামীয়ে এই সম্পৰ্কক অপবাদ দিলে। ধৰিব পৰা নাই ভুল কাৰ, সমাজৰ নে আমাৰ? কোন সলনি হ'ব লাগিব, সমাজৰ চিন্তাধাৰা নে আমি? কিন্তু বিবু, এটা কথাই মোক আমনি কৰি আছে। এইখিনি সময়ত মাক তেনেকৈ অকলে এৰি থৈ যোৱাটো জানো উচিত আছিল, আৰু ককায়েকজন যদি তাইৰ কাৰণে ইমানেই গুৰুত্বপূৰ্ণ, তোমাক ভালদৰে নুবুজালে কিয়? তুমিতো অকণমান আগতে মোক ক'লাই তুমি ভাল পোৱা বেয়া পোৱা এইবোৰ মানি চলিবলৈ নমামী বাধ্য নহয়।
তেনেহলে মনে মনে সম্পর্ক চলাই থাকার প্রয়োজনীয়তা কত? বাৰু এইবোৰ বাদ দিয়া, তুমি যোৱা, অকণমান শুই লাগে। সেইটো কথাই মোকো দুখ দি আছে মা। মই ধৰিব পৰা নাই নহমে কিয় তেনেকুৱা কৰিলে। তাইৰ ভুলৰ বাবে আমি আইতাক হেৰুৱালো। সেই কথাটো ভাবিলে ময়ো দুখ পাওঁ। মাৰ অন্তিম সময়খিনিত বা কিমান কষ্টকৰ আছিল, ঘৰত কাকোকে ওচৰত বিচাৰি নাপালে। কি হৈছে নমামী? আমাৰ ভুল হৈছে দাদা, আমি পাপ কৰিছো। এয়া তই কি কৈছ? আমাৰ মাজত কোনো তেজৰ সম্পৰ্ক নাই, এনেহলে মই কেনেকৈ তোমাৰ ভনী হ'ব পাৰো? এই সম্পৰ্ক অবৈধ। মই সদায় তোৰ সুখৰ কাৰণ হ'ব বিচাৰিছিলোঁ। ভাবিছিলোঁ মোৰ ভনীজনীক সদায় মই সুখত ৰাখিম, কিন্তু সদায় মই তোৰ দুখৰ কাৰণ কিয় হৈ পৰোঁ? বিভানে কৈছে, এনেকুৱা কি সম্পৰ্ক আছে তোমালোকৰ যে মানুহ নথকাত লগ হোৱা? এদিন তোৰ দেউতাৰে আমাৰ সম্পৰ্কৰ ওপৰত প্ৰশ্ন কৰিছিল, আজি তোৰ স্বামীয়ে এই সম্পৰ্কক অপবাদ দিলে। ধৰিব পৰা নাই ভুল কাৰ, সমাজৰ নে আমাৰ? কোন সলনি হ'ব লাগিব, সমাজৰ চিন্তাধাৰা নে আমি? তুমি নমামীৰ পৰা সম্পূৰ্ণ কথাবোৰ নুশুনিলা, কিন্তু তাই মোক কৈছে সেইদিনাখন আইতাৰ বেছিকৈ মূৰৰ বিষ হোৱাত তাই দৰৱ আনিবলৈ ফাৰ্মাচীলৈ গৈছিল আৰু যাওঁতে বাটতে অৰ্জুনক লগ পালে। তুমি তাইক ভুল নুবুজিবা, তুমি বেয়া পোৱা কোনো কামেই নমামীয়ে নকৰে। মই এতিয়া উঠো। আজিৰ পৰা মোৰ সন্মুখত মাক বুঢ়ী বুলি নকবি, তেখেতক সন্মান দিবি। তই কেতিয়াবা শুনিছ মোৰ মুখেৰে তেখেতক বুঢ়ী বুলি কোৱা? আগলৈ যাতে তোক এই কথা মনত পেলাই দিব নালাগে। তোমাৰ ভালপোৱা বেয়া পোৱাক সন্মান কৰাটোৱে এগৰাকী পত্নীৰ দায়িত্ব। বেয়া নাপাবা, নমামীৰ কথাবোৰ মই গম পালোঁ। এইটো কেনেকুৱা সম্পৰ্ক যিটো মানুহ নাথাকিলেহে তোমালোকে লগ কৰা? এই সম্পৰ্ক ভাই ভনীৰ নে আন কিবা? মই গৈ থাকো নেকি? যোৱা মানে তোমাক কি সকলো কথা মই শিকাব লাগিব নেকি? যোৱা বিভানৰ ওচৰলৈ, মনত ৰাখিবা, নহলে বিভানক কেতিয়াও নিজৰ কৰি ল'ব নোৱাৰিবা। যোৱা, আকৌ মোৰ মুখলৈকে চাই থাকিবা নেকি? সি বাপেকটো মানে কি কৰিলে বিষ্ণুৱে? বেলেগ বস্তু মাহী, আইতাৰ মূৰৰ বিষ হৈছিল আৰু তাই দৰৱ আনিবহে গৈছিল, অৰ্জুনক লগ কৰিবলৈ যোৱা নাছিল নহয়। এনেকুৱা মহাসংযোগ ঘটিল, এফালে নমামী গৈ আছে আৰু সেই সময়তে অৰ্জুনো আহি ওলাল। কি কাহিনী! এতিয়াতো আৰু বুঢ়ীয়া আহি নকয় যে মূৰৰ বিষ হোৱা নাছিল। আমাৰ বিভানে আকৌ তাকেই বিশ্বাস কৰি লৈছে। তুমি বিভানৰ ওচৰলৈ যোৱা,
অলপ চেষ্টা কৰা। মনত ৰাখিবা, মানুহ যেতিয়া দুখত থাকে তেতিয়াই মন জয় কৰাৰ উপযুক্ত সময়। যোৱা। এইবোৰ কৌশল তুমি মোক কিয় শিকোৱা নাই? মানে ল'ৰা মানুহৰ মন জয় কৰাৰ কৌশল? আজিৰ পৰা মোৰ সন্মুখত মাক বুঢ়ী বুলি নকবি, তেখেতক সন্মান দিবি। তই কেতিয়াবা শুনিছ মোৰ মুখেৰে তেখেতক বুঢ়ী বুলি কোৱা? আগলৈ যাতে তোক এই কথা মনত পেলাই দিব নালাগে। তুমিয়ে দেখোন কৈছিলা, তেওঁ হেনো তোমাৰ বাবে বুজা। ইমান দিন তই আমাৰ ঘৰত আছ, কেতিয়াবা শুনিছনে তেওঁৰ সন্মুখত মই উচ্চ স্বৰেৰে কথা কোৱা? কেতিয়াবা আমাৰ দুয়োৰে কাজিয়া দেখিছ তই? সিদিনা আক্ষেপ আৰু অভিমানত কথাবোৰ ওলাই গৈছিল মুখেৰে। আচলতে আমি ভালপোৱা প্ৰতিজন মানুহৰ প্ৰতি আমাৰ অভিযোগ আৰু অভিমান থাকেই, কিন্তু সঁচা কথা এইটোৱেই যে মোৰ জীৱনত মাৰ আসনখন খালী হৈ গ'ল। তোমাক আজিলৈকে বুজেই নাপালোঁ মই। কেতিয়াবা এনেকুৱা লাগে যে তোমাৰ দৰে স্বাৰ্থপৰ মানুহ আৰু ক'তোৱেই নাই পৃথিৱীত। কেতিয়াবা আকৌ এনেকুৱা লাগে তোমাৰ দেখোন সকলোৰে প্ৰতি মৰম আছে। কোনজনী তুমি? মাৰয়টোক আগতেই শিকাই থৈছে, আইতাৰক তই চম্ভালিবি। আইতা, এৰি দিয়ে, দুখ পাইছো। সঁচা কথা ক, তোমাৰ যৌৱন এতিয়াহে আৰম্ভ হৈছে, গম পাইছানে? দুষ্টটো, তোমাৰ ভালপোৱা বেয়া পোৱাক সন্মান কৰাটোৱে এগৰাকী পত্নীৰ দায়িত্ব। বেয়া নাপাবা, নমামীৰ কথাবোৰ মই গম পালোঁ। মই তোমাৰ পত্নী হোৱাহেঁতেন তুমি বেয়া পোৱা কোনো কামেই নকৰিলোঁ হয়। মই আহিছোঁ দিয়া। এইটো কেনেকুৱা সম্পৰ্ক? যিটো মানুহ নাথাকিলেহে তোমালোকে লগ কৰা, এই সম্পৰ্ক ভাই ভনীৰ নে আন কিবা? জীবন সজা বলে সপন অগণন ভোগুরে নিতে মনবু অখালি নতুন রংখানে সময়রে কাবেকা বাততে হঠাতে কি হয় সপোনো হেৰাই জুৰি আবেগৰে বান হে পাহৰি তাৰ।